আশ্রয় শিবিৰত থকা বানাক্ৰান্ত মাইক্ৰ'ফাইনেন্স এজেণ্টৰ হাৰাশাস্তি। মুখ্যমন্ত্ৰীৰ নিৰ্দেশকো যেন কেৰেপ নকৰে একাংশ মাইক্ৰ'ফাইনেন্স বেংকে। আপুনি বা মই যি পৰিস্থিতিতে নেথাকো কিয়, মাইক্ৰ'ফাইনেন্সৰ বাবে যেন সেয়া কোনো দৰতি বিষয় নহয়। এনে এক অমানৱীয় ঘটনা সংঘটিত হৈছে বটদ্ৰৱা সমষ্টিৰ গুঙামুখত। ইতিমধ্যে গুঙামুখৰ গাঁওবাসী বানাক্ৰান্ত হৈ কেইবাদিনো ধৰি আশ্ৰয় শিবিৰত আশ্ৰয় ল'বলগীয়া হৈছে। ইতিমধ্যে এইসকল ভুক্তভোগী লোকৰ ভঁৰালৰ ধান, পশুধন আৰু সোণোৱালী সোণগুটি পথাৰখন কৰাল বানপানীৰ গ্ৰাসত। এই সমস্ত ধ্বংস হোৱাৰ পিছত এসাঁজ খাই এসাঁজ অনাহাৰে থাকিবলগীয়া হৈছে। তাৰ মাজতে আকৌ মাইক্ৰ'ফাইনেন্সৰ ঋণ উভতাই দিয়াৰ বাবদ চৰম ভাবুকি দিছে মাইক্ৰ'ফাইনেন্স বেংকে। এই নিৰ্দয়া মাইক্ৰ'ফাইনেন্সটো হৈছে মৰিগাঁও জিলাৰ মিকিৰভেটা নৰ্থ ইষ্ট স্মল ফাইনেন্স বেংক। নৰ্থ ইষ্ট স্মল ফাইনেন্স বেংকৰ শাখা পৰিচালকে আশ্ৰয় শিবিৰত থকা লোকসকলক ঋণ বিচাৰি বিভিন্ন ধৰণৰ হাৰাশাস্তি কৰাৰ অভিযোগ উত্থাপন কৰিছে এইসকল ভুক্তভোগী মহিলাই। এইসকল অসহায় মহিলাই তেখেতসকলৰ বিলাই বিপত্তিৰ বিষয়ে বাৰে বাৰে অনুনয় বিনুনয় কৰাৰ পিছতো মান্তি নহয় শাখা পৰিচালকজন। আকুৰগোজ শাখা পৰিচালক মুঠৰ ওপৰত ঋণ সংগ্ৰহ কৰাতহে অটল। উপায়ন্তৰ হৈ এইসকল ভুক্তভোগী মহিলাই আশ্ৰয় শিবিৰৰ পৰাই অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক বিচাৰিছে সহায়ৰ হাত। আমাৰ বন্ধ পানীৰ মাজতে আছোঁ, শিবিৰত আছোঁ, বন্ধনৰ আজীৱনত হেৰি আহি পেলাই আমাক হাৰাশাস্তি দিছে, পইচা বিচাৰি আহে। মানে শিবিৰত থকা পিছতো তেওঁলোক আহিছে পইচা বিচাৰি? কি এইটো কি বেংকৰ? এই আজীৱন নিজেই খাবলৈ পোৱা। তেওঁলোকক কৈছে আমি এতিয়া পইচা দিব নোৱাৰোঁ, তেওঁলোকে নেমানে নে কি বুলি কয়? কম পৰিমাণ হ'লেও দি থাকিবলৈ দিছে। আমি এতিয়া পাওঁ আকৌ, এতিয়া কৰোণা আহিলে, আকৌ লকডাউন হ'ল, হৈ লৈ পেলাই আকৌ এতিয়া বানপানীৰ মাজত আমি নিজেই খাবলৈ পোৱা নাই। আমি দিম ক'ৰ পৰা? তেখেতে সন্ধিয়াও আহে। কোন আহে? কোন আহে? আমাৰ আজীৱনৰ মেনেজাৰ। আচ্ছা, লোন লৈছিলে আপুনি? লোন লৈছিলোঁ। আচ্ছা, গতিকে আমি দি আছিলোঁ আৰু লকডাউনৰ কাৰণে আমাৰতো অসুবিধা এটা হ'ব, গতিকে আমি দিয়া নাই। এতিয়া তেওঁক কৈছোঁ, তুমি যদি মাহে মাহে কমত আহে আপুনি, তেতিয়াহ'লে দিব পৰা সুবিধা এটা থাকে, কিবা এটা কৰি। এতিয়া তথাপিতো এতিয়া সময় নোহোৱাকৈ তেওঁ আহি থাকে। এতিয়াতো আপোনালোকে আশ্ৰয় শিবিৰতো আছে, এতিয়াও আহে নেকি? যোৱা কথাত আহি গৈছে। এতিয়া কৈছে বেছি আহি কৈছে মতা মানুহৰ নামত আপোনালোকে লোনটো লওক, কিমানখিনিকৈ আছে তেতিয়া সেইটো লোন আপোনালোকৰ মাজত কটা যাব, তেতিয়া আকৌ মালিকৰ নামত থাকিব, সেইটো কেনেকুৱা কথা কৈছে বুলি আমি সামাৰি দিব লাগিব লৈ পেলাই। মানে আপোনালোকে আশ্ৰয় শিবিৰত থকাৰ পিছতো তেওঁলোকে লোন বিচাৰি আহিছে? তেওঁ আহিছে। কি সদায় আহে নেকি? সদায় আহে নাই, ধৰা বুধবাৰে আহে, 15 দিনৰ মই পইচা নিদিলে কি কয়? পইচা নিদিয়ে কয় বোলে আপোনালোকে পিছত কিন্তু ফাঁচি যাব ল'ৰা ছোৱালী নাতি পুতিৰ কাৰণে, তেখেতে তেনেকেই কয়। আমি কৈছোঁ যে আমাক এতিয়া হেৰিয়ে তেখেতে ধাৰ মাৰিম বুলি কোৱাৰ কাৰণে আমি ৰৈ আছোঁ, আৰু মাহেকমত হ'লেও আমি কিবা এটা চেষ্টা কৰিম। এতিয়া আপোনালোকে কথাবোৰ আমি ৰুই কৰি শেষ কৰি দিলোঁ ধান, তথাপিতো এতিয়া চাওকচোন বাৰু আপোনালোকে, এতিয়া ঘৰৰ বস্তুকে উলিয়াবলৈ নোৱাৰিলোঁ, ধান চাউল একোৱেই নাই। তথাপিতো আপোনালোকৰ ইয়াতে আশ্ৰয় শিবিৰত আহি পেলাই পইচা বিচাৰিছে, কি নাম তেখেতৰ নাম জানে নেকি?